সৰুপেটাৰ উত্তৰে কৰদৈগুৰিত প্ৰবীণ ভলীবল প্ৰতিযোগিতা আমন্ত্ৰণমূলক প্ৰতিযোগিতাত গুৱাহাটী চূড়ান্ত বিজয়ী দীঘলীয়া বিৰতিত মিলিত হৈ নষ্টালজিক বহু প্ৰাক্তন ৰাষ্ট্ৰীয় খেলুৱৈ বৰপেটা জিলাৰ অন্তৰ্গত সৰুপেটাৰ উত্তৰে কৰদৈগুৰি ভলীবল কচিং চেণ্টাৰৰ উদ্যোগত আৰু কৰদৈগুৰি প্ৰবীণ ভলীবল খেলুৱৈ সন্থাৰ সহযোগত আয়োজিত প্ৰবীণ ভলীবল প্ৰতিযোগিতাৰ সামৰণি পৰে। কৰদৈগুৰি কীৰ্তনঘৰ প্ৰাংগণত 13 মে শনিবাৰে বিয়লি 4 বজাৰ পৰা অনুষ্ঠিত হয় প্ৰয়াত কুসুমচন্দ্ৰ দাস আৰু প্ৰয়াত ঘনশ্যাম দাস সোঁৱৰণী আমন্ত্ৰণমূলক প্ৰাইজমানি দিবানৈশ প্ৰবীণ ভলীবল প্ৰতিযোগিতা। এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে গুৱাহাটী বৰপেটা সৰুপেটা আৰু কৰদৈগুৰি ভলীবল দলে। চূড়ান্ত খেলত গুৱাহাটীয়ে সৰুপেটাক 25-23, 12-25 আৰু 15-12 ছেটত হৰুৱাই চেম্পিয়নৰ খিতাপ অৰ্জন কৰে। শ্ৰেষ্ঠ খেলুৱৈ হিচাপে নিৰ্বাচিত হয় কৰদৈগুৰি দলৰ 60 বছৰ উৰ্ধৰ প্ৰাক্তন ৰাষ্ট্ৰীয় পৰ্যায়ৰ সুদক্ষ ভলীবল খেলুৱৈ জগদীশ দত্তই। প্ৰতিযোগিতাখনত অসমৰ বহুকেইজন প্ৰাক্তন ৰাষ্ট্ৰীয় পৰ্যায়ৰ সুদক্ষ ভলীবল খেলুৱৈয়ে অংশগ্ৰহণ কৰি দৰ্শক ৰাইজক আপ্লুত কৰি তোলে। ইয়াৰ ভিতৰত আছিল জগদীশ দত্ত, ভগৱান কুচিৰ দীপক পূজা, অমৰেন্দ্ৰ দাস, প্ৰশান্ত দেউৰী, অমল দাস, জাকিৰ হুছেইন, বিপুল শৰ্মা, মুকুল কলিতা, দুলু বৰমন আদি। খেলখন শুভ উদ্বোধন করে রাজ্যিক ভলীবল খেলুৱৈ বিমলা বরকটকীয়ে। মই সকলোকে দেরিকা হলেও নতুন বছৰৰ শুভেচ্ছা জানালো আৰু কৰদৈগুৰি ভলীবল কোচিং চেণ্টাৰ আৰু কুসুমচন্দ্ৰ দাস আৰু ঘনশ্যাম দাস তেখেতৰ পৰা যি আমন্ত্ৰণমূলক ভলীবল প্ৰতিযোগিতা আজি অনুষ্ঠিত কৰিবলৈ ওলাইছে তাৰ মোক যদি মাতি আনি ইয়াতে এইখিনি সুবিধা দিয়াৰ কাৰণে মই কৰদৈবাসী ৰাইজক খেলুৱৈ ৰাইজক মানে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। অতিথি হিচাপে উপস্থিত থাকে অসম প্ৰবীণ ভলীবল খেলুৱৈ সন্থাৰ উপসভাপতি হৰিশ গোস্বামী, মনোজ পাঠক, সাধাৰণ সম্পাদক ভৱেন্দ্ৰ কুমাৰ ডেকা, যুটীয়া সম্পাদক বকুল দাস, বীৰেণ কুমাৰ শৰ্মা, প্ৰচাৰ সম্পাদক দীপক কুমাৰ দাস আদি বিশিষ্ট ব্যক্তিসকল। বহু বছৰ বিৰতিৰ পাছত প্ৰবীণ ভলীবল খেলুৱৈসকল এনে এক প্ৰতিযোগিতাস্থলীত একগোট হ'বলৈ পাই আটায়ে নষ্টালজিক হৈ পৰে। ক্ৰীড়াপ্ৰেমীৰ আশা ৰাজ্যৰ প্ৰাক্তন ভলীবল খেলুৱৈ এনেধৰণৰ প্ৰদৰ্শন অব্যাহত থাকক। প্ৰবীণ খেলুৱৈ প্ৰতিভাই নৱপ্ৰজন্মৰ ভলীবল খেলুৱৈৰ মাজত সৃষ্টি কৰক এক নতুন জাগৰণৰ। নলবাৰীৰ পৰা দীপক কুমাৰ দাসৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।